কিছুমান অলপ এডভাইজাৰ ল'ব লাগিব, এজন দুজন এডভাইজাৰ আপোনালোকৰ ওপৰত, যি এডভাইজাৰে নেকি আমাৰ নেশ্যনেল লেভেলত হেল্প কৰিব পাৰিব, ইণ্টাৰনেশ্যনেল লেভেলত হেল্প কৰিব পাৰিব, তেতিয়া কি হ'ল আমাৰ ফাণ্ডিং চাণ্ডিংবিলাকো ইজি হ'ব, কামবিলাক কৰি ভাল পাব আপোনালোকে, বুজিছেনে? সেইটো আমি চব কৰিম, এতিয়া আপুনি এইখিনি কৰি উঠি মোক ক্ৰিকেট প'ষ্ট কিমান আছে, আমাৰ ইয়াত চব আছে, ষ্টেডিয়াম কেইখন আছে, চব ভালে আছে না বেয়া আছে চব আছে, আইটেম কি কি হৈ আছে চব আছে আমাৰ ইয়াতে, এৱাৰ্ড কিবা স্পৰ্টছ এৱাৰ্ড আছে আমাৰ লোকেল কাউন্সিলৰ এৱাৰ্ড আমি কেশ এৱাৰ্ড দিওঁ, যিবিলাকে নেশ্যনেল আৰু ইণ্টাৰনেশ্যনেল প্ৰাইজ পায় কিমান দিয়ে পার্টিসিপেশন হয় 20,000, ন্যাশনাল প্রাইজ উইনার 15,000, এটু কারবার নাম আছে না একো নাম আছে কারণ ও নাম দিয়া মানে এওয়ার্ড বডোল্যান্ড টেরিটোরিয়াল অল এক্সেলেন্স স্পোর্ট অ্যাওয়ার্ড বা কিবা অ্যাওয়ার্ড বা কিবা এটা তো থাকিব লাগিব স্যার, বুঝছেন? এটা আপনি লিখে লোক নষ্ট করে লোক সবে দেখুন এই করে আছে নোট এইটো পইণ্টটো নোট কৰক যে যিটো আমি স্পৰ্টছৰ এৱাৰ্ড দিওঁ এইটো এৱাৰ্ডটো এটা হ'ব এনুৱেল এৱাৰ্ড, এতিয়া যেনেকৈ 26 জানুৱাৰী বা ভোগেশ্বৰ বৰুৱাৰ সময়ত বা এনি এটা আমি ডে ওলাই আমাৰ বড়োলেণ্ডৰ ভিতৰত ইণ্টাৰনেশ্যনেল বড়োলেণ্ডৰ ইণ্টাৰনেশ্যনেল খেলা বিভিন্ন গেমত কিমান মানুহ আছে লিষ্ট আছে সেইটো সেইটো লিষ্টটো ওলাই দিওঁ, ইয়াৰ ভিতৰত কোনোবা এজনৰ নামত আপুনি ফুটবলৰ এৱাৰ্ডটো থ'ম, আমি কোনোবা এজনৰ নামত এথলেটিকটো থ'ম, তেনেকৈ আমি 3-4টা এৱাৰ্ড কৰি লওঁ আৰু সেই এৱাৰ্ডৰ ভিতৰত আমাৰ কিছুমান এৱাৰ্ড হ'ব এইটো এনুৱেল, আমি গোটেই বছৰৰ ভিতৰত মানে মানে 3টামান আইটেম দিম, বাকী আপোনাৰ যিটো আছে কি খেলিব যাবৰ কাৰণে 20,000, খেলি আহিলে 20,000, এইবিলাক বেলেগ স্কিম হ'ব, সেইখিনি গোটেই বস্তুটো আমি একবাৰ চাম, অলপ টাইম লৈ পেলাই 3-4 ঘণ্টা লৈ পেলাই আৰু এটা এক্সপাৰ্ট মিটিং হ'ব লাগে। ছেকেণ্ড কথা মই প্ৰপ'জেল দিব বিচাৰিছোঁ, এইখিনি গোটেই ডিটেইলছ চোৱাৰ পিছত আমাৰ চিনাৰিটো ওলাই লোৱাৰ পিছত আপুনি এটা টীম বনাওক যে আমাৰ 3জন মানুহ ফুটবলৰ ওপৰত মানে এটা এক্সপ'জাৰ হ'ব লাগে ফুটবলৰ ওপৰত, বুজিছেনে? যি যি আইটেম আপোনালোকে আজিলৈকে খেলি আছে আৰু পাই আছে আমাৰ পটেঞ্চিয়েল আছে সেই আইটেমখিনি আপোনালোকে মোৰ লগে এটা প্ৰপ'জেল পঠাওক, সেই আইটেমটো য'ত চলি আছে উইদিন দ্য কাণ্ট্ৰি বা আউটচাইড দ্য কাণ্ট্ৰি এটা এক্সপ'জাৰ হ'ব লাগে আপোনালোকৰ, আমাৰ নহয় আপোনালোকৰ যোনে কাম কৰি আছে, আমি মানে এনেকুৱা চাবলৈ যোৱাৰ কিবা নাই, তাতে যাব লাগে, আমি গোটেই লিংক আপটো কৰি দিম, তাতে যাই পেলাই চাই আহিব লাগে কি ফুটবলটো আজি জাৰ্মানীয়ে কি কৰি আছে, ফ্ৰান্সে কি কৰি আছে, ৱৰ্ল্ডৰ বেষ্ট ফুটবল য'ত চলি আছে ব্ৰাজিল, য'তে যাব লাগে যাব লাগে, চাই আহিব লাগে আৰু আমাৰ ইয়াত আৰম্ভ কৰিব লাগে, বুজিছেনে? কোনটো খেল ক'ত হৈ আছে ৱৰ্ল্ডৰ আপোনালোকে ওলাই লওক বেষ্ট, আৰু ইয়াৰ লিংকটো আপোনালোকে পাৰে যদি আপোনালোকে ওলাওক, নহ'লে মই ওলাই দিম, মুঠতে 2021ৰ পৰা অলপ আৰম্ভ হ'ব লাগে আৰু যিখিনি ষ্টেডিয়াম আছে যিখিনি ভাইবল হৈ চলে সেইখিনি আমি ভালকৈ চলাব লাগে, এতিয়া আমাৰ নেশ্যনেল ষ্টেডিয়ামৰ কাৰণে প্ৰপ'জেল আছে ওদালগুৰি, গতিকে ইয়াৰ কাৰণে আমি ধুনীয়া এটা ষ্টেডিয়াম বনাম, বাকী 4খন জিলাত কমচে কম 2টা 2টা ভাল ষ্টেডিয়াম লাগে আমাক, এনি টাইম নেশ্যনেল ষ্টেডিয়াম খেল মানে তাতে অনুষ্ঠিত কৰিব পাৰা, এইটো এটা, আৰু অলিম্পিকৰ এটা এটা প্ৰপ'জেল মোৰ তাত আহিছিলে সেইদিনা কি আছে আমাৰ আসাম ইণ্ডিয়ান অলিম্পিক না ইণ্ডিয়ান অলিম্পিক এছ'চিয়েশ্যনৰ কোনোবা এজন লগ পাই মোক এটা কৈছিলে কি ওদালগুৰি ফালে কিবা এটা কৰিব পৰা যায় নেকি, মই সেইটো প্ৰপ'জেলটো বিচাৰিছোঁ আৰু এটা মিটিং মাতক কি আমাৰ যিখিনি নেশ্যনেল ষ্টেট খেলি আছে যিমানখিনি প্লেয়াৰ আছে আমাৰ বড়োলেণ্ডৰ পৰা সেইখিনি আপোনালোকে চব লিষ্ট কৰক ল'ৰা ছোৱালী, এদিন আমি মিটিং বহিম, এনেকুৱাই মিটিং বহিম, আপোনালোকেও থাকিব আমাৰ ল'ৰা ছোৱালী থাকিব আৰু 2-3জন আমি তাতে এক্সপাৰ্ট লৈ লওঁ, আপোনালোকে এইখিনি প্ৰিপেয়াৰ কৰি মোক দি দিব, বুজিছে? এটা হ'ল ভেকেণ্ট পজিশ্যন আৰু ষ্টেডিয়ামবিলাক কোনটো কোনটো সাৱধান হৈ আছে কোনটো কিমান কি হৈ আছে, এতিয়া SOPD কিমান পইচা আছে আমাৰ এতিয়া পইচা আমাৰ এইটো এণ্টাৰেষ্টেড বাজেটত ইমান ধৰা আছে 7 কৰোৰ আমাৰ কি কি স্কিম ধৰা আছে আমাৰ টোটেল স্কিম 14টা হয় স্যার
tournaments bila kase coaching asse sir lagade coaching lagar ene ke apni janke sports day sadbhavana divas sports day enu karan itu nam sam ke eta kiba eta competition of tapisot sir boronon te tu ami alot competition koru aru tas mane sir outstanding sports person of award dia hoy ejon ka dujon selection kori aru halke dia hoy owner dia.